বিৰতিৰ পিছতে আছে এক ভয়ংকৰ খবৰ। জোৰহাটৰ বাছি পথাৰত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। বাগিচাৰ মাজলৈ টানি নি যুৱতীৰ শ্লীলতা হানিৰ অপচেষ্টা। সামগ্ৰী বিক্ৰী কৰিবলৈ গৈছিল যুৱতীগৰাকী, চিঞৰ বাখৰ কৰাত ৰাইজে উদ্ধাৰ কৰে যুৱতীগৰাকীক। শনিবাৰে বিয়লি সংঘটিত হয় এই ঘটনা। ৰাইজৰ উপস্থিতিৰ পিছতে পলায়ন কৰে নৰকিহাসে। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। ৰবা জনাইছো, বাছি পথাৰত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে যোৰহাটত। বাগিচাৰ মাজলৈ টানি নি যুৱতীৰ শ্লীলতা হানিৰ অপচেষ্টা। সামগ্ৰী বিক্ৰী কৰিবলৈ গৈছিল যুৱতীগৰাকী, চিঞৰ বাখৰ কৰাত ৰাইজে ইতিমধ্যে যুৱতীগৰাকীক উদ্ধাৰ কৰিছে। শনিবাৰে বিয়লি সংঘটিত হৈছে এই ঘটনাটি। ৰাইজৰ উপস্থিতিত ইতিমধ্যে নৰবিশ্বাসটোৱে পলায়ন কৰিছে। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। যোৰহাটৰ বাছি পথাৰত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে, যি ঘটনাত ইতিমধ্যে বাগিচাৰ মাজলৈ এগৰাকী যুৱতীক টানি নি শ্লীলতা হানিৰ অপচেষ্টা চলাইছিল আৰু যুৱতীগৰাকীয়ে চিঞৰ বাখৰ কৰা স্থানীয় ৰাইজ গোট খায় আৰু গোট খোৱাৰ পিছতেই সেই নৰবিশ্বাসটোৱে পলাই যাবলৈ সক্ষম হয়। কিন্তু এই ঘটনাৰ সন্দৰ্ভত ইতিমধ্যে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে আৰু দুৰ্ভগীয়া যুৱতীগৰাকীক উদ্ধাৰ কৰা হৈছে। আন এক ব্রেকিং নিউজ, ত্রিপুরাত আজি এদিনীয়া লকডাউন ঘোষণা। করোনা আক্রান্তর সংখ্যা বৃদ্ধির পিছতে সরকারের সিদ্ধান্ত। ত্রিপুরাত এপর্যন্ত 1525 জন লোক করোনাত আক্রান্ত হয়েছে আর সেইবাবে ত্রিপুরাত এদিনীয়া লকডাউন ঘোষণা করা হয়েছে। আজি দেওবারের বাবে ঘোষণা করা হয়েছে এদিনীয়া লকডাউন। করোনা আক্রান্তর সংখ্যা বৃদ্ধি পাওয়ার পিছতে সরকারের সিদ্ধান্ত গ্রহণ করেছে। ত্রিপুরাত এপর্যন্ত 1525 জন লোক করোনাত আক্রান্ত হয়েছে। গুৱাহাটীৰ ৰাজভৱন আৰু জনতা ভৱনত কৰোণাৰ আতংক। কৰোণাত আক্ৰান্ত হৈছে জনতা ভৱনৰ দুজন কৰ্মচাৰী। আক্ৰান্ত বুদ্ধেশ্বৰ পেগু আৰু অৱনী মহন্ত। ফণীভূষণ চৌধুৰীৰ ব্যক্তিগত বিধায়ক অৱনী মহন্ত শুকুৰবাৰলৈ কাৰ্যালয়লৈ আহি আছিল। জনতা ভৱনৰ এই ব্লকত কৰ্মৰত আক্ৰান্ত বুদ্ধেশ্বৰ পেগু বুধবাৰে কাৰ্যালয়লৈ আহিছে। জনতা ভৱনৰ ব্লক বিত কৰ্মৰত আক্ৰান্ত অৱনী মহন্ত। ইফালে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে ৰাজভৱনক। করোনাত আক্রান্ত রাজভবনের দুজনক কর্মচারী। রাজভবনের দুই কর্মচারী হচ্ছে সাইদুর রহমান আর হরিচরণ দত্ত। ইতিমধ্যে রাজভবন কন্টেইনমেন্ট জোন ঘোষণা করার পিছতে প্রশ্ন উত্থাপন হয়েছে যে জনতা ভবনের বর্তমান দুটাক ব্লক, যা ব্লক দুটা দুগারক কর্মচারীর দেহত ইতিমধ্যে ধরা পড়ছে কোভিড-19 পজিটিভ। সেই দুটা ব্লকও হয়তো অতি শীঘ্রই কন্টেইনমেন্ট জোন ঘোষণা করা হব। রাজভবন আর জনতা ভবনত করোনার আতঙ্ক, যত ইতিমধ্যে আমি জানাও যে জনতা ভবনের দুগারী কর্মচারী আর রাজভবনের দুগারী কর্মচারী আক্রান্ত হয়েছে করোনাত। রাজভবনত দেখাইছো এনেদরে কন্টেইনমেন্ট জোন ঘোষণা করার পিছতেই সরকারের যি নির্দেশনা সেই অনুসরি কন্টেইনমেন্ট জোন ঘোষণা করা হয়েছে। লগতে জনতা ভবনেরও দুজনক কর্মচারী আক্রান্ত হয়েছে করোনাত। মন্ত্রী ফণীভূষণ চৌধুরীর ব্যক্তিগত সহায়ক অবনী মহন্ত আক্রান্ত হয়েছে। লগতে বুদ্ধেশ্বর পেগু আক্রান্ত হয়েছে করোনাত। রঙিয়াত পুনৰ আন এজন যুবক কোভিড-19 আক্রান্ত। রঙিয়াৰ কৰাৰাৰ কমলেশ্বৰ কলিতা নামৰ 27 বছৰীয়া যুৱকজনৰ দেহত ধৰা পৰিছে কোভিড-19। স্বাস্থ্য বিভাগৰ দল এটাই কমলেশ্বৰক গুৱাহাটীৰ খানাপাৰাৰ কোভিড হস্পিটেললৈ নিয়ে। কমলেশ্বৰে গুৱাহাটীৰ এখন ব্যক্তিগত প্ৰতিষ্ঠানত কাম কৰিছিল। 27 জুনত গুৱাহাটীত যুৱকজনৰ স্বাব সংগ্ৰহ কৰা হৈছিল। 28 জুনৰ পৰা নিজ গৃহত কোৱাৰেণ্টাইন হৈ আছিল যুৱকজন। যুৱকজনৰ স্বাব পৰীক্ষাৰ ফলাফল পজিটিভ অহাত তেওঁ কোভিড হস্পিটেললৈ নিয়া হয়। যুৱকজনৰ ঘৰখনৰ লগতে তেওঁৰ সংস্পৰ্শলৈ অহা প্ৰতিবেশী দুটা পৰিয়ালকো কোৱাৰেণ্টাইন কৰিছে প্ৰশাসনে। জনাইছো যে ৰঙিয়াত এজন যুৱকৰ শৰীৰত কোভিড-19 ধৰা পৰিছে। ৰঙিয়াৰ কমলেশ্বৰ কলিতা নামৰ 27 বছৰীয়া যুৱকজনৰ দেহত ধৰা পৰিছে কোভিড-19। স্বাস্থ্য বিভাগৰ দল এটাই কমলেশ্বৰক গুৱাহাটীৰ খানাপাৰাৰ কোভিড হস্পিটেললৈ লৈ যায়। কমলেশ্বৰে গুৱাহাটীৰ এখন ব্যক্তিগত প্ৰতিষ্ঠানত কাম কৰিছিল। 27 জুনত গুৱাহাটীৰ যুৱকজনৰ স্বাব সংগ্ৰহ কৰা হৈছিল আৰু 28 জুনৰ পৰা নিজ গৃহত কোৱাৰেণ্টাইন হৈ আছিল যুৱকজন। গাঁও হল কৰোণা গড় ভিতৰ খাটুবাৰী চুবা বুলি কয়। কমলেশ্বৰ কলিতা নামৰ ব্যক্তিজন আহিছিলে 26 তাৰিখত গুৱাহাটীৰ পৰা। তেওঁ বাটাত কিবা শ্ব'ৰুমত কাম কৰে আৰু তেওঁ 27 তাৰিখে আমাৰ মডেল হস্পিটেল ৰঙিয়াত চব টেষ্ট কৰি আহিছিলে। আজি গম পোৱা মতে তেওঁৰ পজিটিভ বুলি শুনি আমি স্বাস্থ্য বিভাগ গোটেইখিনি আহি আমি তেওঁক খানাপাৰালৈকে এম্বুলেঞ্চত পঠিয়াই দিলোঁ আৰু লগতে 4-5টামান পৰিয়াল হোম কোৱাৰেণ্টাইন কৰা হৈছে আৰু তেওঁলোকৰ দুটা পৰিয়াল কণ্টেইনমেণ্ট জ'ন হিচাপে ৰখা হৈছে। ডিব্ৰুগড়তো ভয়ংকৰভাৱে বৃদ্ধি পাইছে কৰোণা আক্ৰান্ত। পোৱা খবৰ অনুসৰি 18 জনকৈ লোক নতুনকৈ কৰোণাত আক্ৰান্ত হৈছে। 225 জনলৈ বৃদ্ধি পাইছে কৰোণা আক্ৰান্ত সংখ্যা। ডিব্ৰুগড়ৰ
ভিজি হস্পিটালৰ 12 জনকৈ কৰ্মচাৰী আক্ৰান্ত হৈছে পূৰ্বে এগৰাকী জ্যেষ্ঠ নার্স গুৱাহাটীৰ পৰা অহাৰ পিছতে আক্ৰান্ত হৈছিল ইয়াৰ পিছতে কনটেইনমেণ্ট জোন হিচাপে ঘোষণা কৰা হৈছিল নার্সিং হোমখন আজি 12 জনকৈ পুনৰ আক্ৰান্ত হৈছে আনহাতে কোৱাৰেণ্টাইনত থকা আন 3 জনকৈ নামৰূপৰ এজন আৰু দুলিয়াজনৰ 2 জনকৈ আক্ৰান্ত হৈছে মুঠ 18 জন আক্ৰান্ত হৈছে আজিৰ দিনটো পুনৰজনাছো ডিব্ৰুগড়ত ভয়ংকৰভাৱে বৃদ্ধি পাইছে কৰোনা আক্ৰান্ত সংখ্যা পুৱালৈ যি খবৰ আমি লাভ কৰিছোঁ তেতিয়ালৈকে 18 জনলৈ বৃদ্ধি পাইছে কৰোনা আক্ৰান্ত সংখ্যা অৰ্থাৎ 18 জন নতুনকৈ আক্ৰান্ত হৈছে 225 জনলৈ বৃদ্ধি পাইছে কৰোনা আক্ৰান্ত ডিব্ৰুগড়ৰ ভিজি হস্পিটেলৰ 12 জন কৰ্মচাৰী আক্ৰান্ত হৈছে পূৰ্বে এগৰাকী জ্যেষ্ঠ নার্স আক্ৰান্ত হৈছিল আৰু ইয়াৰ পিছতে কনটেইনমেণ্ট জোন ঘোষণা কৰা হৈছিল চিকিৎসালয়খন আজি 12 জনক পুনৰ আক্ৰান্ত হৈছে আনহাতে কোৱাৰেণ্টাইনত থকা আন 3 জন হৈছে নামৰূপৰ এজন দুলিয়াজনৰ 2 জন মুঠ 18 জন আক্ৰান্ত হৈছে আজি শোণিতপুৰত কৰোনা পজিটিভৰ সংখ্যা 406 জনলৈ বৃদ্ধি পাইছে বহিৰাজ্যৰ পৰা আহি আনুষ্ঠানিক কোৱাৰেণ্টাইনত থকা 6গৰাকী শৰীৰত ধৰা পৰিছে কৰোনা পজিটিভ শনিবাৰ দিনটো তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত কৰোনা পজিটিভ আক্ৰান্ত 16গৰাকী তেজপুৰ কভিড হস্পিটেলত 22গৰাকী আৰু অসামৰিক চিকিৎসালয়ত 88গৰাকী চিকিৎসাধীন হৈ আছে চিকিৎসালয়খনত ইতিমধ্যে শিক্ষকসকল লোকক চিকিৎসা প্ৰদান কৰি থকা হৈছে আৰু জিলাখনত বৰ্তমান 13টাকৈ কনটেইনমেণ্ট জোন সক্ৰিয় হৈ আছে শোণিতপুৰ খবৰ জনাওঁ বৰ্তমান 406 জনলৈ বৃদ্ধি পাইছে শোণিতপুৰত কৰোনা আক্ৰান্ত সংখ্যা কোৱাৰেণ্টাইনত থকা 6জনৰ শৰীৰত ধৰা পৰিছে কৰোনা পজিটিভ জিলাখনত সক্ৰিয় হৈ আছে 13টাকৈ কনটেইনমেণ্ট জোন কমলপুৰৰ এগৰাকী যুৱ উদ্ভাৱকে সাজি উলিয়াইছে স্বয়ংক্ৰিয় চেনিটাইজ যন্ত্ৰ মীৰাজ্যোতি দাস নামৰ যুৱকজনে সাজি উলিয়াইছে অট'মেটিক হেণ্ড চেনিটাইজ মেচিন এই মেচিনটোৱে কোনো ধৰণৰ স্পৰ্শ নকৰাকৈ নিজৰ হাত দুখন চেনিটাইজ কৰিব পাৰি ইতিমধ্যে উদ্ভাৱকগৰাকীয়ে কমলপুৰ আৰক্ষী থানাত এটি মেচিন উপহাৰ হিচাপে দি সকলোকে হাতকেইখন চেনিটাইজ কৰিবলৈ আহ্বান জনাইছে বিপদৰ সময়ত যুৱ উদ্ভাৱকগৰাকীৰ এনে মেচিন সাজি উলিয়াই ৰাজৰ মাজত মুকলি কৰি দিয়াত মিলনজ্যোতিক এতিয়া সকলোৱে ভূয়সী প্ৰশংসা কৰিছে আহিছোঁ যে হেণ্ড চেনিটাইজাৰে হওক বা হেণ্ড ৱাশ্বৰ ক্ষেত্ৰতে টাচ নকৰাকৈ এইটো লোৱাটো সম্ভৱপৰ নহয় গতিকে সেয়ে হেতুকে মই এইটো কোনো স্পৰ্শ নকৰাকৈ টাচ নকৰাকৈ যাতে হেণ্ড চেনিটাইজ আমি ল'ব পাৰোঁ তাৰ কাৰণে মই এনেধৰণৰ এটা যন্ত্ৰ তৈয়াৰ কৰি উলিয়াইছোঁ এইটো অতি সহজতে ইয়াক মানে সংস্থাপন কৰিব পৰা যায় আৰু অতি সহজে ইয়াৰ পৰা হেণ্ড ৱাশ বা হেণ্ড চেনিটাইজ ল'ব পৰা যায় এইটো এতিয়া যথেষ্ট চাহিদা আছে অলৰেডি মেঘালয় হেল্থ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা মোৰ 6টা অৰ্ডাৰ আহিছে আৰু মই 3টা অলৰেডি এইটো হেণ্ড অভাৰ কৰা হ'ল আৰু 3টা মই নিৰ্মীয়মান অৱস্থাত আছে এতিয়ালৈকে মই 12টামান বনালোঁ বিভিন্ন এনেকুৱা ৰাজহুৱা অনুষ্ঠানত মই মোৰ ফালৰ পৰা এইটো মানে সামাজিক দায়বদ্ধতা বুলি ভাবি পেলাই মোৰ ফালৰ পৰা এইটো বিনামূলীয়াকৈ মই প্ৰদান কৰিছোঁ লকডাউনৰ মাজতে শিৱসাগৰত পুনৰ 4জন লোক আক্ৰান্ত হৈছে কৰোনাত আক্ৰান্ত হৈছে 3জন শিৱসাগৰ 2খনকৈ ব্যৱসায়িক প্ৰতিষ্ঠানৰ 28 জুনত গুৱাহাটীৰ পৰা আহিছিল লোককেইজন তেওঁলোকৰ পৰা সংগ্ৰহ কৰা হৈছিল স্বাব কভিড টেষ্টৰ ফলাফল পজিটিভ অহাৰ পিছত নগৰখনৰ 2টাকৈ অঞ্চল এতিয়া কনটেইনমেণ্ট জোন ঘোষণা কৰা হৈছে ইতিমধ্যে জিলা প্ৰশাসন তথা স্বাস্থ্য বিভাগে নগৰৰ 2টা গুৰুত্বপূৰ্ণ অঞ্চল কনটেইনমেণ্ট জোন হিচাপে ঘোষণা কৰিছে সতীৰ্থ সমীৰে দেখাব যে এয়া শিৱসাগৰ জিলা স্বাস্থ্য বিভাগৰ মুখ্য যি কাৰ্যালয় সেই কাৰ্যালয়ৰ সমীপৰ এক অঞ্চল এই অঞ্চলটো ইতিমধ্যে কনটেইনমেণ্ট জোন হিচাপে ঘোষণা কৰা হৈছে ইয়াত কোনো লোকৰ প্ৰৱেশ আৰু প্ৰস্থান 2টা ইতিমধ্যে নিষিদ্ধ কৰা হৈছে ইতিমধ্যে জিলা প্ৰশাসনে ইয়াত বেনাৰ ওলমাই দিছে আমি কেমেৰাই ঢুকি পোৱালৈকে দেখাইছোঁ যে বাওঁহাতে আৰু কিছু অঞ্চল য'ত শিৱসাগৰ প্ৰেছ ক্লাবৰ কাৰ্যালয়ো অন্তৰ্ভুক্ত হৈ আছে এই কনটেইনমেণ্ট জোনৰ অধীনত ইয়াৰ লগতে সোঁহাতে কিছু দূৰৈত আৰু এটা অঞ্চল কনটেইনমেণ্ট জোন হিচাপে চৰকাৰে ঘোষণা কৰিছে তাতো প্ৰৱেশ আৰু প্ৰস্থান ইতিমধ্যে নিষিদ্ধ কৰিছে যিহেতু কালি দিনটোত 28 তাৰিখৰ দিনা 28 জুনৰ দিনা শিৱসাগৰ গুৱাহাটীৰ পৰা শিৱসাগৰলৈ অহা আৰু সেইদিনাই স্বাব সংগ্ৰহ কৰা পিছত কালি যি ফলাফল আহিছে এই ফলাফলত 4গৰাকী লোকে কভিড-19 পজিটিভত আক্ৰান্ত হোৱা বুলি খবৰ আহিছে আৰু এই খবৰৰ লগে লগে নগৰখনত এতিয়া যথেষ্ট চাঞ্চল্য বিৰাজ কৰিছে আতংকই বিৰাজ কৰিছে এই লোককেইজন হৈছে শিৱসাগৰৰ
দুটা বিশেষ ব্যৱসায়িক প্ৰতিষ্ঠানৰ তিনিজন ব্যক্তি। তেওঁলোকৰ নাম হৈছে অশোক আগৰৱালা, আশীষ আগৰৱালা আৰু সৌৰভ খানদেলিয়া। আৰু আন এজন লোক যাৰ নাম পংকজ দাস, তেওঁৰ ঘৰ শিৱসাগৰ নগৰৰ পৰা প্ৰায় 15 কিলোমিটাৰ নিলগৰ সোণপুৰা পানী বিলত। আটাইকেইজন লোক গুৱাহাটীৰ পৰা আহিছিল, কিন্তু এটা গুজব ওলাই আছে, কালিৰে পৰা এটা গুজব ওলাই আছে শিৱসাগৰত, যে যিকেইজন ব্যৱসায়ী তেওঁলোক স্বাব টেষ্টৰ বাবে দিয়াৰ পিছতো তেওঁলোকে নিজৰ ব্যৱসায়িক প্ৰতিষ্ঠানত বহা বুলি এটা গুজব ওলাই আছে। আৰু যদি সেয়ে হয়, আমি জিলা স্বাস্থ্য বিভাগৰ সৈতে কথা পাতিছিলোঁ, স্বাস্থ্য বিভাগে আমাক জানিবলৈ দিছে যে এই সন্দৰ্ভত কোনো ধৰণৰ তেওঁলোকে অফিচিয়েল কমপ্লেইন পোৱা নাই বুলি জনাইছে। কিন্তু বাহিৰত যিটো গুজব ওলাইছে, যদি সেয়া শুদ্ধ হ'বলৈ হয়, কালিৰ দিনটোতো যদি তেওঁলোক ব্যৱসায় পৰহি দিনটোত, কালি যিহেতু লকডাউন আছিলে, শুক্ৰবাৰ পৰ্যন্ত যদি তেওঁলোক ইয়াত ব্যৱসায়িক প্ৰতিষ্ঠানত বহি আছিল, তেওঁলোক যদি বিভিন্ন লোকৰ সংস্পৰ্শলৈ আহিছিল, তেন্তে শিৱসাগৰতো গণসংক্ৰমণ আৰম্ভ হ'ব পাৰে নেকি? অৱশ্যে আজি স্বাস্থ্য বিভাগে এই কণ্টেইনমেণ্ট জ'নৰ সকলো লোকৰে স্বাব সংগ্ৰহ কৰিব আৰু আমি বাট চাব লাগিব ইয়াৰ ফলাফল অহালৈ। শুনিছোঁ বাতৰি মাজলৈ। নগৰ বৰভেটিত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। শিশুক অপহৰণৰ প্ৰচেষ্টাক লৈ সৃষ্টি হয় এই পৰিস্থিতিৰ। অভিযুক্ত অপহৰণকাৰী জুৰিয়াৰ বিল্লাল হুছেইন খেলি থকা অৱস্থাৰ পৰাই শিশুক অপহৰণৰ চেষ্টা কৰাৰ অভিযোগ উঠিছে ৰাইজে। ৰাজু আলী আৰু ছাবিনা চুলতানা নামৰ শিশু দুটিয়ে খেলি থকা অৱস্থাতেই মোনাত ভৰাই অপহৰণৰ চেষ্টা কৰাৰ অভিযোগ উত্থাপন হৈছে। ৰাইজে লপা থপা দিয়া আৰক্ষীক গতাই দিছে অভিযুক্ত অপহৰণকাৰীটো। নগৰ বৰভেটিতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। শিশুক অপহৰণৰ প্ৰচেষ্টাক লৈ সৃষ্টি হৈছে এই পৰিস্থিতিৰ। অভিযুক্ত অপহৰণকাৰী জুৰিয়াৰ বিল্লাল হুছেইন খেলি থকা অৱস্থাৰ পৰাই শিশুক অপহৰণৰ অভিযোগ উত্থাপন হৈছে বিল্লাল হুছেইনৰ বিৰুদ্ধে। পিছত মানে তেখেতৰ চেচাই বৰবায়েকে গম পালে, গম পোৱাৰ পাছত বৰবায়েকে গ'ল, গৈ পেলাই বেগত মানে চাইছে, চাওঁ বেগত চাইছে লোৱাটো, বাচ্চাটো, বাচ্চাটো লোৱাৰ পাছত বৰবায়েকে মানে থাপ মাৰি ধৰিলে, বাচ্চাটো কিয় ভৰালি, ভৰোৱাৰ পাছত যেতিয়া নেকি বাচ্চাটো এনেকৈ কোৱাৰ লগে লগে ল'ৰাটোত দৌৰ মাৰিছে, ঠিক আছে, দৌৰ মৰাৰ পাছত যেতিয়া হুলস্থুল লগাইছে যে এনেই হেৰি খোপা ধৰা আহিছে, খোপা ধৰা আহিছে, তে দৌৰুৱাই ধৰিছে, ধৰাৰ পিছত মানে পাব্লিকে ধৰাৰ পিছত মানে ৰাইজে ধৰক বহুত ল'ৰাবিলাক আছে ফটকৈ মাৰি দিব পাৰে, তে আৰক্ষী প্ৰশাসনক মানে খবৰ দিয়াটো বেছি মানে জৰুৰী ভাল মানে, তে আৰক্ষী প্ৰশাসনক যোগা মানে খবৰ দিলোঁ। খবৰ দিয়াৰ পাছত তেতিয়া আৰক্ষী প্ৰশাসনক মানে দি দিয়া হৈছে, আৰক্ষীক চন্দা দি দিয়া হৈছে, সেইটো আমি মানে তেখেতক বিচাৰোঁ যে আৰক্ষী মানে কঠোৰ শাস্তি যে তেখেতক উচিত শাস্তি প্ৰদান কৰিব লাগে। মই ঘৰত আছিলোঁ, তাৰ বাপেকৰ লগত আছিলে, পিছত বোলে গম পাইছে ডিংগটত লৈ গুচি গৈছে, খবৰ পাই পিছত মই আহিছোঁ এতিয়া। তো আমি তেওঁক মেডিকেল কৰাই পেলাই এতিয়া আনিছোঁ। আমি তেওঁ অলপমান এটা শ্বক এটা এটা ভয় এটা খাইছে। আমি মানুহজনকো লাহে লাহে সোধপোছ কৰিম যে দৰকাৰ মানুহজন এতিয়া কি কৰি আছে ইয়াতে, আৰু এনেকুৱা কিবা এটা হৈছে বুলি ভাবিছোঁ। এওঁলোকৰ এতিয়ালৈকে আমি একো এফ আই আৰ পোৱা নাই, যদি কিবা তেনেকুৱা এটা ঘটনা এটা হৈছে চ' সেইখিনি বস্তু আমি আৰু অলপ তদন্তখিনি আমি আগবঢ়ালে বস্তুখিনি আমি সপ্তাহৰ শনি আৰু দেওবাৰে হোৱা লকডাউনত ধুবুৰী জিলাত সম্পূৰ্ণ প্ৰভাৱ পৰিছে। জিলাখনৰ ধুবুৰী পৌৰসভা, গৌৰীপুৰ টাউন কমিটি, গোলগঞ্জ পৌৰসভা, বিলাচীপাৰা পৌৰসভা, চাপতগ্ৰাম টাউন কমিটি আৰু চাপৰ টাউন কমিটি অঞ্চল সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে। সাপ্তাহিক লকডাউনত ধুবুৰী কেনে প্ৰভাৱ পৰিছে সেই সন্দৰ্ভত অধিক জনাব ধুবুৰীৰ পৰা সংবাদদাতা জ্যোতিৰ্ময় চক্ৰৱৰ্তী। হয়, নিশ্চয়কৈ সাপ্তাহিক লকডাউনৰ যি চৰকাৰে ঘোষণা কৰিছিল শনি আৰু দেওবাৰে, সেই সাপ্তাহিক লকডাউন কিন্তু আজি দ্বিতীয় দিনাও ধুবুৰী জিলাৰ বিভিন্ন বজাৰ অঞ্চলত কিন্তু মানুহ কাৰ্যতো ইয়াক সম্পূৰ্ণভাৱে পালন কৰা দেখা গৈছে। কাৰণ এই মুহূৰ্তত আমি দেখুৱাইছোঁ, মই কেমেৰা ৰাজস্থান মই দেখুৱাব এই দৃশ্য, ইয়াৰ হৈছে ধুবুৰী জিলাৰ গৌৰীপুৰ টাউন কমিটি অঞ্চলৰ বজাৰৰ দৃশ্য আমি দেখুৱাইছোঁ। এই বজাৰত কেৱলমাত্ৰ কিন্তু অত্যাৱশ্যকীয় সামগ্ৰী সেৱা, যি ফাৰ্মাচীৰ পৰা আৰম্ভ কৰি যিখিনি অত্যাৱশ্যকীয় সামগ্ৰী আছে সেৱা আছে, তাৰ বাহিৰে কিন্তু আন সমগ্ৰ বজাৰ বৰ্তমানে বন্ধ হৈ আছে। আৰু এই বজাৰ বন্ধ হোৱাৰ ফলত বৰ্তমানে কিন্তু কোনো লোকজন ইয়াত তেনেকৈ অহা যোৱা কৰা দেখা যোৱা নাই আৰু কোনো ধৰণৰ প্ৰতিষ্ঠান খোলা দেখা যোৱা নাই। স্থানীয় লোকৰ যিটো খবৰ আছিল, কালিও কিন্তু গোটেই দিনে সমগ্ৰ দিনে একেই পৰিৱেশ আছিল আৰু এনেকেই একেধৰণে চলিছিল। আৰু বজাৰৰ ভিতৰত এটা দৃশ্য আমি দেখুৱাব বিচাৰিছোঁ, এয়া হৈছে এটা কণ্টেইনমেণ্ট জ'ন। কাৰণ বিগত প্ৰায় 14 দিনমান পূৰ্বে ইয়াত আচলতে এটা 4 বছৰীয়া শিশু এজনৰ দেহত, পশ্চিমবংগৰ পৰা আহিছিল, তেওঁৰ দেহত কৰোনা পজিটিভ ওলাইছিল, বৰ্তমানে সুস্থ হৈ ঘৰত উভতি আহিছে। কিন্তু এই কণ্টেইনমেণ্ট জ'নৰ কাৰণে চৰকাৰে যিখন বাঁহৰ বেৰিকেড লগাইছে, আজি 14 দিন পাৰ হৈ যোৱাৰ পৰা প্ৰশাসনে কিন্তু সময় পোৱা নাই এইখনক আঁতৰাই দিবলৈ
হলে কারণ চোদ্দ দিন পার হলে হয়তো আঁতরি যাব লাগে কারণ পূর্বে যে নির্দেশ আছে আঠাইশ দিন সেই আঠাইশ দিনের নির্দেশ কিন্তু বর্তমানে চোদ্দ দিন লই অহা হয়েছে সেই ক্ষেত্রে কিন্তু ইয়ার স্থানীয় যখন বাসিন্দা আছে গরিব যেহেতু সরু বজার মিউনিসিপালিটি চারি টাউন কমিটি আসলে চারিটা ওয়ার্ডর এখন সরু বজার তেনে ক্ষেত্রে সেই সরু বজারের ভিতর এই কন্টেইনমেন্ট জোন বনায় যে বাঁহর বেরিকেড দিয়েছিল এই বাঁহ বেরিকেড উঠাই নিদিয়ার ফলত কিন্তু রাইজের অসুবিধা হয়েছে আপনার ইয়ার ভিতরতে ঘর কি ধরনের কি অসুবিধা হয়েছে কিমান দিনের লগা হয়েছে এতিয়ালৈকে সতেরো দিন হল হ্যাঁ আমার নেগেটিভ কেসত হ্যাঁ আমার সকলে সোয়াব টেস্ট করেছো সকলে নেগেটিভ পাইছো কিন্তু আমার মাননীয় ডিসির ওচর রিকুয়েস্ট যে এটাই আমাক এটা খুলি দি আমাক জানি বাইরের বাইর ওলবা দিয়ে আমার আপনার গাঁর আপনার এই অঞ্চলের পাড়া মানে এই অঞ্চলটা যত বেরিকেড লগা আছে তাত কি সকলো মানুষ সোয়াব টেস্ট করা হয়েছে না সকল মানুষ করা হয় না যেটু পজিটিভ কেস পাইছে তার পাশের বাড়ি আমার আর রিলেটিভে গোটে দিনে আঠাইশ জনের সোয়াব টেস্ট করা হয়েছে আঠাইশ জনের নেগেটিভ পাইছে এবং যিজন যিজন যি ব্যক্তির শিশুর কারণে পজিটিভ হয়েছিল তেওঁরও নেগেটিভ ছয় দিনের পিছত নেগেটিভ হয়ে ঘর ঘুরি আছে সুস্থ হয়ে আছে তা মাননীয় আমার ডিসির ওচরত আমার প্রার্থনা রিকুয়েস্ট যেন এটু খুলি দিয়ে আমাক বাইরেরও ওলবা দিয়ে কথা কৈছে কারণ ইতিমধ্যে যিজন যিটি শিশুর চারি বছরের শিশু যদি আসলে করোনা আক্রান্ত হয়েছিল সুস্থ হয়ে ইতিমধ্যে ঘরে ঘুরে আছে আর পরিয়ালের পর আরম্ভ করে প্রতিবেশীর পর আরম্ভ করে আঠাইশ জন ব্যক্তি ইতিমধ্যে টেস্ট করা হয়েছিল আর আঠাইশ জন ব্যক্তির নেগেটিভ ওলাইছে কিন্তু এই সতেরো দিনের পর আমি প্রথমতেই ভুল করেছিল চোদ্দ দিন বলে কয়েছিল আসলে স্থানীয় বাসিন্দা জানে এই সতেরো দিনের পর এই বেরিকেডখন লগা আছে আর সতেরো দিন পিছতো কিন্তু এই বেরিকেডখন উঠা নাই বেরিকেডখন ইতিমধ্যে ভাঙি গেছে ভাঙি পড়ি গেছে রাজপথের উপরতে তারপরও কিন্তু প্রশাসন বা চক্র বিষয়াকে ধরে আদি করে বা কোনো এতিয়ালৈকে ইয়ালৈ কিন্তু চিন্তিত নহয় কারণ এই বেরিকেডখন উঠাই নিদিয়ার ফলত এই অঞ্চলত বসবাস করা লোকসমূহ কিন্তু যাতায়াত ক্ষেত্রে যথেষ্ট অসুবিধা হয়েছে ফলে মৰাণতো সাপ্তাহিক লকডাউনের ব্যাপক প্রভাব পড়েছে রাজ্যের বিভিন্ন প্রান্তর শেহতীয়াকৈ মৰাণতো দ্রুতগতিত বৃদ্ধি পাইছে কোভিড নাইন্টিনের সংক্রমণ প্রতি শনি আর দেওবারে ঘোষণা করা লকডাউনের প্রভাব পড়েছে সর্বাত্মক রূপত সকল ধরনের ব্যবসায়িক প্রতিষ্ঠান সম্পূর্ণরূপে বন্ধ হয়ে পড়েছে মৰাণনগৰৰ চৰাইদেউ জেলার অংশ মৰাণ পৌরসভার অন্তর্গত হওয়ার বাবে লকডাউন মানিছে সর্বসাধারণ নাগরিকে একদরে ডিব্রুগড় জেলার অংশটো লকডাউনের প্রভাব সর্বাত্মক পরিলক্ষিত হয়েছে ৭৭ নং রাষ্ট্রীয় ঘাইপথরে কেবল দূরণীপতিয়া যান বাহনের চলাচল করা পরিলক্ষিত হয়েছে মৰাণৰ লকডাউন সন্দর্ভ দেখিয়েছে বরুয়ার হয় করোনা সংক্রমণ রোধৰ বাবে রাজ্য চৰকাৰে সপ্তাহৰ শনিবাৰ আৰু দেওবাৰে লকডাউন ঘোষণা কৰিছে আৰু লকডাউনৰ আজি অন্যতম দেওবাৰ আৰু এই দেওবাৰ দিনা আজি লকডাউনৰ প্ৰভাৱ মৰাণনগৰত এনেধৰণে প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে সকলো দোকান পোহাৰ বন্ধ হৈ পৰিছে ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ হৈ পৰিছে ইয়াৰ সমান্তৰালকৈ আৰক্ষী প্ৰশাসনে তৎপৰতা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে অত্যাৱশ্যকীয় যান বাহনসমূহৰ ক্ষেত্ৰত ৰেহাই দিয়া হৈছে আৰু অৱশ্যে আন আন কিছু যান বাহনের ক্ষেত্রও কিছু শিথিলতা গ্রহণ করা পরিলক্ষিত হয়েছে আর কব লাগিব যে শেষতীয় মৰাণনগৰ কোভিড নাইন্টিনের আক্রান্ত সংখ্যা বৃদ্ধি পোৱাৰ ফলত আন জনসাধারণ আতঙ্কিত হয়ে পৰিছে আর লকডাউন সম্পূর্ণরূপে মানি চলা পরিলক্ষিত হয়েছে আর মূর ওসরতে আছে মৰাণনগৰৰ এজন সচেতন ব্যক্তি আপনার ওসর আছো কেনে ধরনের প্রভাব পড়ছে মৰাণত এই লকডাউনের যথেষ্ট প্রভাব পড়ছে আপনার নিশ্চয় জানে কেদিনমান আগত মৰাণ ৰাজচক্র বিষয়ৰ কাৰ্যালয়ৰ তিনিজনক লাটমণ্ডল কৰোনাত আক্রান্ত হৈছিল আৰু এজন চৰকাৰী শিক্ষক কৰোনাত আক্রান্ত হৈছে আমি জানিব পৰা মতে থমচম তিনিআলিৰ এজন ব্যক্তি বৰ্তমান কৰোনাত আক্রান্ত ইতিমধ্যে আমাৰ চৰাইদেউ জিলা আৰু ডিব্ৰুগড় জিলা হ'ল গাঁও পঞ্চায়ত চৰাইদেউ জিলা হ'ল পৌরসভা চৰাইদেউ জিলাত যেনেকুৱা পৌরসভাত স্বতঃপুতভাৱে মানুহে বন্ধ পালন কৰিছে সেইধৰণে গাঁও পঞ্চায়ত এলেকাটো মানুহে স্বতঃপুতভাৱে বন্ধ পালন কৰিছে যেহেতু আপোনালোকে জানে যে দেওবাৰে যি সাপ্তাহিক বজাৰ হয় সেই সাপ্তাহিক বজাৰো বন্ধ হৈ পৰিছে মানুহ সৰ্বসাধাৰণ খাটি খোৱা মানুহৰ যথেষ্ট অসুবিধা হৈছে অত্যাৱশ্যকীয় মূল্যবৃদ্ধিৰ ফলত মানুহে জ্বলাকলা দেখিছে গতিকে আমি ৰাইজৰ হৈ চৰকাৰৰ প্ৰতি বিনম্ৰ অনুৰোধ যাতে আপোনালোকে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি ৰোধ কৰি ৰাইজক যাতে সকাহ দিয়ে হয় নিশ্চয়কৈ এটা কথা ক'ব লাগিব যে লকডাউনৰ পৰিপ্ৰেক্ষিতত অত্যাৱশ্যক সামগ্ৰীৰ মূল্যবৃদ্ধি হোৱা পৰিলক্ষিত হৈছে যাৰ বাবে মূল্যবৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদো মৰাণনগৰত চলিছে আৰু ক'ব লাগিব যে এই সমগ্ৰ মৰাণনগৰত আজি দেওবাৰ দিনটোত এনেধৰণে লকডাউনৰ প্ৰভাৱ সৰ্বাত্মক হৈ পৰিছে সকলোৱে লকডাউন মানি চলা পৰিলক্ষিত হৈছে
নিউজ হেডলাইন আগবঢ়াইছে।